নমস্কার, এয়া দ্রুত সংবাদ। মই কৃপাঞ্জল প্রাসপংখী। ভুয়া চিকিৎসকৰ বিৰুদ্ধে মৰিগাঁও আৰক্ষীয়ে অভিযান চলাইছে। মিকিৰ ভেটাত ভুয়া চিকিৎসকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ভুয়া চিকিৎসক শৰিমুল হক মজুমদাৰক গ্ৰেপ্তাৰ। মিকিৰ ভেটাৰ ৰাজ্যিক চিকিৎসালয়ত চিকিৎসা চলাই আহিছিল শৰিমুলে। জালিয়াতি কৰি চৰকাৰী চিকিৎসালয়ত কাম কৰি আছিল শৰিমুলে। ৰাজ্যিক চিকিৎসালয়ত ভুৱা চিকিৎসকে কেনেদৰে চলাইছিল চিকিৎসা তাক লৈ এতিয়া চাঞ্চল্য। কাৰ ছত্ৰ ছায়াত ভুৱা চিকিৎসকে চৰকাৰী হাস্পতালত চলাইছিল চিকিৎসা সেৱা। হত্যাকারী বন্দনা কলিতার জামিন মঞ্জুর করা হয়েছে। কামরূপ মহানগর সত্র ন্যায়াধীশের আদালতত জামিন মঞ্জুর করা হয়েছে। অমরজ্যোতি দে, শাহু শঙ্করী দেক হত্যা করেছিল বন্দনায়। শর্ত সাপেক্ষে জামিন মঞ্জুর করেছে বন্দনার আদালতর অনুমতি অবিহনে গৃহ জিলা এড়িব নোৱাৰিব বন্দনায়। সপ্তাহত দুদিন নুনমাতি থানাত হাজির হব লাগিব। পূর্বেই জামিন লাভ করেছিল অভিযুক্ত ধন্তি ডেকাই। সময়মতে অভিযোগনামা দাখিলত ব্যর্থ হয়েছে মহানগর আরক্ষী। সময়মতে আরক্ষীয়ে দাখিল করব নোৱাৰিলে ফরেন্সিক রিপোর্ট। আরক্ষীর এই দুই গাফিলতির বাবে বন্দনার জামিন মঞ্জুর করেছে আদালতে। আজি নিশার ভাগলৈ জুবিন গার্গক আইসিইউর পর কেবিনলৈ স্থানান্তর করার সম্ভাবনা আছে। চিন্তার কারণ নাই যদিও দীঘলীয়া বিশ্রামের প্রয়োজন আছে। বুধবারে অসুস্থতার বাবে নেমকেয়ার হাসপাতালত ভর্তি করা হয়েছিল শিল্পীগুলো। বিশেষজ্ঞ চিকিৎসকৰ তত্ত্বাবধানত আছে জুবিনৰ চিকিৎসা চলি আছে। জুবিনে ইতিমধ্যে পুৱাৰ খাদ্য গ্ৰহণ কৰিছিল। জুবিনৰ আশু আৰোগ্য কামনাৰে অনুৰাগীয়ে প্ৰাৰ্থনা কৰিছে। 18 নৱেম্বৰত জুবিনৰ জন্মদিনক লৈ উৎসাহী হৈ আছে অনুৰাগীসকল। গুৱাহাটী মহানগৰীৰ মহাবিদ্যালয়ত জঘন্য ঘটনা। মহাবিদ্যালয়ৰ কৰ্মচাৰীৰ যৌন নিৰ্যাতনৰ বলি হৈছে ছাত্ৰী। বশিষ্ঠৰ চৰকাৰী চাৰুক আৰু কলা মহাবিদ্যালয়ত এইটো ঘটনা। শিক্ষানুষ্ঠানৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী লাহেশ্বৰ দাসৰ বিৰুদ্ধে অভিযোগ। গোলাঘাটৰ খুমটাইত ভয়ংকৰ পথ দুৰ্ঘটনা। কচুপথাৰ চাৰিআলিৰ সমীপত দুৰ্ঘটনা হৈছে। বাইক দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছে এজন যুৱকৰ। মৃত যুৱকগৰাকী ঠেঙাল গাঁৱৰ ডিম্বেশ্বৰ ঠেঙাল। ধোদৰ আলিৰ বেৰিকেডত খুন্দা মৰাৰ ফলতেই দুৰ্ঘটনা। সমাগত কালী পূজা। 121 বছৰত ভৰি দিয়া শিৱসাগৰৰ শ্ৰী শ্ৰী মা কালী মন্দিৰতো কালী পূজাৰ প্ৰস্তুতি চলাইছে উদযাপন সমিতিয়ে। শিলত খোদিত কালীমূৰ্তিয়ে হ'ল এছিয়াৰ ভিতৰত আটাইতকৈ ডাঙৰ শিলত খোদিত প্ৰাচীন কালীমূৰ্তি। সমাগত কালী পূজা। ৰাজ্যৰ ভিন্ন প্ৰান্তত চলিছে কালী পূজাৰ প্ৰস্তুতি। সমান্তৰালভাৱে বাইহাটা চাৰিআলিতো চলিছে কালী পূজাৰ প্ৰস্তুতি। বাইহাটা চাৰিআলিৰ দগাঁৱত থকা এটি পুৰণি কালী মন্দিৰত অনুষ্ঠিত হৈ অহা কালী পূজাই এইবাৰ 35টা বৰ্ষত ভৰি দিছে। যাদুৰাণীৰ সুস্মিতালৈ এজেপিৰ সহায়ৰ হাত। যাদুৰাণীলৈ 1.5 লাখ টকাৰ সাহায্য। দুৰাৰোগ্য ৰোগত আক্ৰান্ত যাদুৰাণী সুস্মিতা ৰবটিক অস্ত্ৰোপচাৰৰ বাবে প্ৰয়োজন 35 লক্ষাধিক টকা। বিভিন্নগৰাকীয়ে সহায়ৰ হাত আগবঢ়াইছে যাদুৰাণীলৈ। তিতাবৰৰ ডেম্পত চৰকাৰৰ বিনামূলীয়া চাইকেল। ডেম্পৰ ঠেলাত দমে দমে চাইকেলৰ স্পেয়াৰ পাৰ্টছ উদ্ধাৰ হৈছে। চোৰাংকৈ ডেম্পত বিক্ৰী চৰকাৰী চাইকেল আৰু স্পেয়াৰ পাৰ্টছ। এজেৱাইচেপিৰ লগতে স্থানীয় সংগঠনৰ দলে জব্দ কৰিছে চাইকেল। ৰাইজে আৰক্ষীৰ হাতত গতাই দিছে চৰকাৰী চাইকেল। ঘটনাৰ প্ৰাথমিক তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে। চোৰাং ব্যৱসায়ত জড়িতসকলক কৰায়ত্ব কৰি উপযুক্ত শাস্তিৰ দাবী তুলিছে স্থানীয় লোকে। মহানগৰীত ভুৱা কল চেণ্টাৰৰ তদন্ত অব্যাহত আছে। গুৱাহাটী আৰক্ষীয়ে পুনৰ জিম্মাত ল'ব গ্ৰেপ্তাৰ কৰাৰ 26 চাইবাৰ অপৰাধীক। পুনৰ নতুন তথ্য লাভ কৰিছে মহানগৰ আৰক্ষীয়ে, যাৰ বাবে নতুন গোচৰ ৰুজু কৰিছে। শিৱসাগৰত ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ সংবাদমেল। লিডু মাৰ্ঘেৰিটাত ব্যাপক অবৈধ কয়লা খনন চলি থকাৰ অভিযোগ অখিল গগৈ। কয়লা চিণ্ডিকেটক আৰক্ষী আৰু ৰাজনৈতিক নেতা জড়িত থকাৰ অভিযোগ। চিকিৎসালয়ৰ পৰিৱৰ্তে হাতে হাতে প্লেকাৰ্ড লৈ মৰিগাঁৱৰ ৰাজপথলৈ ওলাই আহিল আশাকৰ্মী। 3000 টকাৰ পৰিৱৰ্তে 15000 টকাৰ দৰমহা প্ৰদান কৰি NRHM কৰ্মচাৰীৰ সমমৰ্যাদা প্ৰদান কৰাৰ দাবীত এনেধৰণে প্ৰতিবাদ। লখিমপুৰৰ চৰকাৰী হাইস্কুল খেলপথাৰত খেল মহাৰণ কাৰ্যসূচী উদ্বোধন কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই। পীযুষ হাজৰিকাৰ লগত উপস্থিত থাকে বিধায়ক মানৱ ডেকা, সাংসদ প্ৰদান কৰিব। ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ পৰিকল্পনাত ৰাজ্যত অব্যাহত আছে খেল মহাৰণ। আজিৰে পৰা সুৰক্ষা আৰম্ভ হৈছে অন্ন সুৰক্ষা সপ্তাহ। কিন্তু অন্ন সুৰক্ষা সপ্তাহৰ প্ৰথম দিনটোতে তেজপুৰত দেখিবলৈ পোৱা গ'ল ব্যতিক্ৰম দৃশ্য। খালি বেগ লৈ সুলভ মূল্যৰ দোকানৰ পৰা উভতিবলগীয়া হ'ল হিতাধিকাৰী। বিকল ডিজিটেল ব্যৱস্থা, থাম্ব ইম্প্ৰেশ্যনে কাম নিদিয়াত বিপদত পৰিছে দোকানী। চৰকাৰী সুলভ মূল্যৰ দোকানত ৰেচন বিতৰণত বাধাৰ সৃষ্টি কৰিছে কাৰিকৰী বিজেপিয়ে। পুৱাৰে পৰাই দীঘলীয়া শাৰী পাতিও হিতাধিকাৰীয়ে লাভ কৰা নাই সুলভ মূল্যৰ চৰকাৰী চাউল। অন্ন সুৰক্ষা সপ্তাহৰ প্ৰথম দিনটোতে এই কাৰিকৰী বিজেপি। মিশন বসুন্ধৰা 2.0 বিফল হোৱাৰ অভিযোগত বোকাখাতত ট্ৰাইবেল সংঘৰ প্ৰতিবাদ। উল্লেখ কৰি থ'ম যে মিশন বসুন্ধৰা 2.0 ঢুকি নাপালে বোকাখাতৰ 1 নং আৰু 2 নং বালিজানৰ কিবা শতাধিক পৰিয়ালক। কমলপুৰ সমষ্টিত আৰম্ভ হ'ল সাংস্কৃতিক মহাসংগ্ৰাম। কমলপুৰ পঞ্চায়তৰ এলেকাত বিদ্যালয়সমূহৰ শিক্ষাৰ্থীসকলৰ মাজত অনুষ্ঠিত হ'ল এই সাংস্কৃতিক মহাসংগ্ৰাম। সাংস্কৃতিক মহাসংগ্ৰামত প্ৰায় 150 শতাধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে। হোজাইত বাইক চোৰৰ সন্ত্ৰাস। একে নিশা হোজাইত দুখনকৈ বাইক চুৰি হৈছে। হোজাইৰ দক্ষিণ কুমাৰকাটা আৰু বিষ্ণুপুৰ গাঁৱৰ পৰা চোৰে লৈ গৈছে বাইক দুখন। হোজাই আৰক্ষীৰ কাষ চাপিছে বাইক দুখনৰ গৰাকী।
তিনিচুকীয়াৰ বাৰেকুৰিত নাৰ্জী ফুলৰ খেতিৰে স্বাৱলম্বী হৈছে কেইগৰাকীমান উদ্যমী যুৱক যুৱক কেইগৰাকীৰ নাৰ্চাৰীত লহ বহকৈ ফুলি আছে প্ৰায় 55,000 নাৰ্জী ফুল দীপাৱলী উপলক্ষে নাৰ্জী ফুলৰ বিশেষ চাহিদা হোৱা দেখা গৈছে নাৰ্চাৰীখনৰ পৰা বিভিন্ন প্ৰান্তলৈ ৰপ্তানি হৈছে নাৰ্জী সোণালীৰ টিঙালী বাম চাহবাগিচাত জঘন্য কাণ্ড সংঘটিত হৈছে আদিবাসী ছাত্ৰ নেতা দেৱৰাজ তাঁতীৰ কামনাৰ বলি হৈ অন্তঃসত্তা হৈছে বাগিচাখনৰ এগৰাকী নাবালিকা টিঙালী বাম আৰক্ষী থানাত এজাহাৰ দিছে কিশোৰীৰ পৰিয়ালে মাজুলীত সাংস্কৃতিক মহাসংগ্ৰামৰ ৰণতংকা সাংস্কৃতিক প্ৰতিভাক চিনাক্ত আৰু উৎসাহিত কৰাৰ উদ্দেশ্যে সাংস্কৃতিক বিভাগে ছটা শাখাত প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে জ্যোতি সংগীত ৰপা সংগীত ভূপেন্দ্ৰ সংগীত ৰবীন্দ্ৰ সংগীত লোকনৃত্যৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব গোলাঘাটৰ মৰগীৰ গাঁৱত আৰু চাহবাগিচাত অব্যাহত আছে বন্যহস্তীৰ উপদ্ৰৱ দিনে নিশাই অঞ্চলটোত বন্যহস্তীৰ মুক্ত বিচৰণত ৰাইজৰ দৈনন্দিন স্বাভাৱিক জীৱন যাত্ৰা প্ৰভাৱ পৰিছে বন্যহস্তীয়ে নষ্ট কৰিছে কেইবাশ বিঘা ধান খেতি অবৈধ মাটি খনন কাৰ্যৰ বিৰুদ্ধে সৰব হৈছে দবকা বন বিভাগ অবৈধভাৱে মাটি খনন কৰি থকা অৱস্থাত দবকা বন বিভাগে জব্দ কৰিছে এখন জেচিবি জব্দ কৰা জেচিবিখন দবকা বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়লৈ লৈ অনা হৈছে ঢেকিয়াজুলিত বৃহৎ পৰিমাণৰ চোৰাং কাঠ জব্দ হৈছে বন বিভাগে অভিযান চলাই এটা কাঠফলা মিলৰ পৰা জব্দ কৰিছে কাঠ জব্দকৃত কাঠখিনিৰ মূল্য প্ৰায় 5,00,000 টকা ঢেকিয়াজুলি আঞ্চলিক বন কাৰ্যালয়ৰ ভাৰপ্ৰাপ্ত বন বিষয়া নেত্ৰজ্যোতি গায়নৰ নেতৃত্বত অভিযান হোজাইত দুষ্প্ৰাপ্যক আছসহ 2 সৰবৰাহকাৰীক গ্ৰেপ্তাৰ হোজাই বেল ষ্টেচনৰ পৰা বন বিভাগৰ দলে দুষ্প্ৰাপ্যক আছসহ গ্ৰেপ্তাৰ কৰিছে 2 সৰবৰাহকাৰীক ধৃত সৰবৰাহকাৰী দুটা হিফজুৰ ৰহমান আৰু শাহিন উদ্দিন ধুবুৰীত উপস্থিত আৰ ভি কেন্দাত পাণ্ডাও জাহাজখন কলিকতাৰ পৰা ঢাকা হৈ পাণ্ডুলৈ পৰ্যটক লৈ অসমৰ ধুবুৰীত উপস্থিত হৈছে জাহাজখন জাহাজখনত 4 আমেৰিকাৰ পৰ্যটক 9 ব্ৰিটিছৰ 4 কানাডাৰ 2 ছুইজাৰলেণ্ডৰ আৰু 12 অষ্ট্ৰেলিয়ান আছে বিশ্বনাথ আৰক্ষীৰ অভিযানত জব্দ হৈছে নকল টকা বনোৱা মেচিনসহ গ্ৰেপ্তাৰ কৰা হৈছে 5 গ্ৰেপ্তাৰ কৰা বিহপুৰীয়াৰ ফজলুৰ ৰহমান মিনাৰা বেগম বাবুল হুছেইন চিলাপথাৰৰ অজয় বিশ্বকৰ্মা আৰু গুৱাহাটীৰ ছয়মালৰ অজিত গগৈ 67 বছৰীয়া পুৰণি চেণ্ডেলেৰে ব্ৰেণ্ড অজন্তাই গুৱাহাটীৰ বশিষ্ঠত মুকলি কৰিলে নতুন চেণ্ডেলৰ বিপণী বশিষ্ঠ চাৰিআলিৰ সমীপত থকা মেঘা প্লাজাত অজন্তা কোম্পানীৰ বিপণীখন মুকলি কৰা হয় ঢেকিয়াজুলি ভুৱা আলফাক গণপ্ৰহাৰ চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে উদয় বসুমতাৰীৰ জি এম চি এইচত মৃত্যু হৈছে উদয় কানাৰ ওৰফে উদয়ৰ আলফাৰ ভুৱা পেড লৈ 7,00,000 টকা দাবী কৰিছিল দাবী কৰা ধন নিবলৈ যাওঁতে ৰাইজৰ গণপ্ৰহাৰ দাবী কৰা ধন নিবলৈ অহা বলোৰাম বসুমতাৰী আৰু উদয় বসুমতাৰীক প্ৰহাৰ কৰিছে ৰাইজে আঘাতপ্ৰাপ্ত দুয়োকে উন্নত চিকিৎসাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে মৃত উদয় বসুমতাৰীৰ ঘৰ চিৰাঙৰ ৰণীখাটত দীপাৱলীত আপুনি কাহানিও নেদেখা এইবাৰ ফটকা দেখিব এই ফটকা সাধাৰণতে থকা ফটকাতকৈ সম্পূৰ্ণ পৃথক কাৰণ এই ফটকা চলে ৰিমটত ৰিমটৰ বুটাম টিপিলেই ফুটিব ই ফটকা হুবহু ফটকাৰ দৰে এই ই ফটকা এই ৰিমট কণ্ট্ৰলত চলা ফটকাসমূহৰ দাম হৈছে 1400-1500 টকা ঢেকিয়াজুলিৰ বিপণীসমূহত এইবাৰ এই ইলেক্ট্ৰনিক ফটকাই দৃষ্টি আকৰ্ষণ কৰিছে গ্ৰাহকক ইলেক্ট্ৰনিক ফটকাত নহ'ব নিয়ন্ত্ৰণ যি সময়ত প্ৰদূষণৰ বাবে আতচবাজি বিক্ৰীত নিষেধাজ্ঞা প্ৰদান কৰা হৈছে তেনে সময়ত এই ইলেক্ট্ৰনিক ফটকাত যথেষ্ট চৰ্চাত আছে 50,00,000 টকীয়া বিলাসী মাৰ্চিডিজ বেঞ্জৰ গৰাকী হ'ল বৰপেটাৰ 17 বছৰীয়া কিশোৰী ভাগ্য উদয় হ'ল দ্বাদশ শ্ৰেণীত অধ্যয়নৰত ছাত্ৰী দীক্ষা দাসৰ বৰপেটা চহৰৰ 2 গলিয়াহাটী নিবাসী পৰমানন্দ দাসৰ একমাত্ৰ কন্যা দিশা দাসে উপহাৰ কুপনৰ জৰিয়তে লাভ কৰিলে এখন 50,00,000 টকীয়া মাৰ্চিডিজ বেঞ্জ 100 টকীয়া উপহাৰ কুপন খেলত বিজয়ী ঘোষিত হৈ দিশাই লাভ কৰিলে আভিজাত্যৰ প্ৰতীক মাৰ্চিডিজ আৰু উল্লেখ কৰি থম যে 2024 চনৰ ফেব্ৰুৱাৰী মাহত অনুষ্ঠিত হ'বলগীয়া তৃতীয় ৰাষ্ট্ৰীয় বৰপেটা গ্ৰন্থ আৰু বিজ্ঞান মেলাৰ সহায়াৰ্থে এখনেই 100 টকীয়া উপহাৰ কুপন খেলৰ আয়োজন কৰা হৈছিল মুঠ 11 উপহাৰ বিশিষ্ট উপহাৰ কুপন খেলখনৰ প্ৰথম উপহাৰ আছিল এই মাৰ্চিডিজ বেঞ্জখন তেলৰ চাকিৰ পৰিৱৰ্তে এইবাৰ বজাৰত ওলাইছে পানীৰ চাকি প্লাষ্টিকেৰে নিৰ্মিত চাকিসমূহত পানী ঢালি দিলেই জ্বলি যায় কিন্তু পানী দিয়াৰ লগে লগে কিয় জ্বলি উঠে হয়তো আপোনাৰ মনলৈ প্ৰশ্ন আহিব আমি দেখুৱাইছোঁ সেই দৃশ্য কেৱল পানীৰে নহয় হাতেৰে চুই দিলেও জ্বলি উঠে এই চাকিসমূহ এই চাকিসমূহত সংযোগ কৰা হৈছে বেটাৰী আৰ্থিনৰ সহায়ত জ্বলি উঠে এই চাকিসমূহ লংকাৰ বামুনগাঁও চাৰিআলিত দুৰ্ঘটনা আৰক্ষীৰ বাহন আৰু ট্ৰাকৰ মাজত সংঘৰ্ষ ডিফুৰ পৰা গুৱাহাটী অভিমুখী আৰক্ষীৰ বাহন ঘটনাত আহত 4 আৰক্ষী জোৱান এজন আৰক্ষীৰ অৱস্থা সংকটজনক আহতসকল বিশ্বজিৎ হাজৰিকা বীৰেণ শইকীয়া প্ৰদীপ পাল আৰু ৰুবিন সিং হাজৰি মূৰৰ পৰা গেলিব ধৰিছে ৰাজ্যৰ শিক্ষা বিভাগ নগাঁও জিলাৰ কচুৱাতলী শিক্ষাখণ্ডৰ অন্তৰ্গত বৰহোলা প্ৰাথমিক বিদ্যালয়ত নাই শিক্ষক বিগত 4 ধৰি 54 ছাত্ৰ ছাত্ৰীৰ বিপৰীতে কেৱল এজন শিক্ষকৰ দ্বাৰা চলি আছে পাঠদান ৰাজ্যৰ একমাত্ৰ চৰকাৰী চাৰুকাৰু কলা মহাবিদ্যালয়ত জঘন্য ঘটনা মহাবিদ্যালয়ৰ কৰ্মচাৰীৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ অভিযোগ 4 ছাত্ৰীৰ মহাবিদ্যালয়ৰ অধ্যক্ষক লিখিত অভিযোগ দিছে ধিঙৰ কমলকুটিত মাতব্বৰত ভয়ংকৰ কাণ্ড ব্ৰহ্মপুত্ৰত বিহ ঢালি মাছ আৰু শ হাঁহ নিধন কৰিছে নজৰুল শফিকুল আলালুদ্দিন তেওঁলোকৰ নেতৃত্বত এই ধৰণৰ ভয়ংকৰ ঘটনা ঘটিছে আজিৰে পৰা আৰম্ভ হ'ল অন্ন সুৰক্ষা সপ্তাহ কিন্তু অন্ন সুৰক্ষা সপ্তাহৰ প্ৰথম দিনটোতে ডিব্ৰুগড়ত দেখিবলৈ পোৱা গ'ল এক আচৰিত দৃশ্য খালী বেগ লৈ সুলভ মূল্যৰ দোকানৰ পৰা উভতিবলগীয়া হৈছে হিতাধিকাৰী কাৰণ বিকল হৈছে ডিজিটেল ব্যৱস্থা থাম্বি প্ৰেছন
খেল মহারণৰ সমান্তৰালক ৰহাত আয়োজন কৰা হৈছে এক খৰিৰ চৰ্চা প্ৰতিযোগিতা নগাঁও জিলা বডি বিল্ডাৰ্ছ এণ্ড ফিটনেছ এছ'সিয়েচনৰ উদ্যোগত অহা 19 নৱেম্বৰত ৰহাৰ ডিমোত নগাঁও জিলা ভিত্তিক আয়োজন কৰা হৈছে এই প্ৰতিযোগিতাখন উক্ত প্ৰতিভাগ বিকশিত কৰাৰ অৰ্থে আয়োজন কৰা হৈছে এই প্ৰতিযোগিতা জ্যেষ্ঠ আৰু কনিষ্ঠ দুয়োটা শাখাতে অনুষ্ঠিত হ'ব বক্সিং প্ৰতিযোগিতা নৱপ্ৰজন্মক খৰিৰ চৰ্চাৰ প্ৰতি আগ্ৰহী কৰিবলৈ এই প্ৰতিযোগিতাখন আয়োজন কৰিছে বোকাখাত মহকুমা কৃষি বিভাগৰ আজবকান্দ কোনো কাহানিও বাদাম খেতি নকৰা কৃষকৰ মাজত বিলালে বাদাম খেতিৰ বীজ বানৰ পিছত কৃষকে সপোন দেখিছে ৰবি শস্যৰ পথাৰক লৈ কিন্তু তাৰ মাজতে কৃষিমন্ত্ৰী অতুল বৰাৰ গৃহ সমষ্টিত এই আজবকান্দ ৰবি শস্যৰ বাবে যাৱতীয় বীজ সাৰ আদি কৃষকক যোগান ধৰাৰ পৰিৱৰ্তে বাদাম খেতিৰ বীজ যোগান ধৰাত অসন্তুষ্টি প্ৰকাশ কৰিছে বোকাখাতৰ চহা খেতিয়ক খেতিয়কসকলৰ স্পষ্ট মন্তব্য কোনোকালে বোকাখাতত বাদাম খেতি নকৰা ৰাইজে এতিয়া কেনেকৈ বাদাম খেতি কৰিব ৰাজ্যত অব্যাহত আছে সোণশিলৰ ৰমৰমীয়া বেহাত দবকাত বন বিভাগে জব্দ কৰিলে সোণশিল ভৰ্তি এখন ট্ৰাক কাৰ্বি আংলঙৰ পৰা দবকাৰ 36 নং ৰাষ্ট্ৰীয় পথেৰে অৰুণাচল অভিমুখে গৈ থকা অৱস্থাতে ট্ৰাকখন জব্দ হৈছে জব্দকৃত ট্ৰাকখনৰ নম্বৰ হৈছে AS010C5607 কৃষ্ণাইট ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ অভিযানত জব্দ হৈছে ড্ৰাগছৰ 35টা কণ্টেইনাৰৰ লগতে কাফ চিৰাপৰ বটল ড্ৰাগছসহ গ্ৰেপ্তাৰ এটা ড্ৰাগছ সৰবৰাহকাৰী সৰবৰাহকাৰীটো মনিৰ লক্ষীপুৰত উচ্ছেদ সন্দৰ্ভত গোৱালপাৰা জিলা আমচুৰ সংবাদমেল লক্ষীপুৰ নলবাৰী সংৰক্ষিত বনাঞ্চলৰ হাজদুবা হাতীমুৰা আউটিয়াৰা গৰুনগৰ আদিৰ অঞ্চলত অমানৱীয়ভাৱে চলোৱা উচ্ছেদৰ তীব্ৰ বিৰোধিতা আমচুৰ সাধাৰণ লোকক উচ্ছেদ কৰি 100 বছৰে ঈদগাহ ভাঙি উদ্যোগ স্থাপনৰ অভিযোগ তুলিছে আমচুৰে সাধাৰণ লোকৰ কথা নাভাবি কোম্পানীৰ সৈতে হাত মিলাই চৰকাৰে এনে কাম কৰিছে অভিযোগ আমচুৰ গোৱালপাৰাৰ লক্ষীপুৰৰ হাতু গাঁৱত অব্যাহত আছে হাতী মানুহৰ সংঘাত বন্যহস্তিৰ জাকে খাদ্য অভিলম্ব কৰিছে শ শ বিঘাত ধান খেতি গোৱালপাৰাৰ লক্ষীপুৰৰ হাতু গাঁও নাককাটি কাচিবাৰী বান্দৰামথা ছয়বাৰী আদি অঞ্চলত বন্যহস্তিৰ জাকটোৰ মুখ্য বিচৰণ পুৱতি নিশা ধাননি পথাৰত প্ৰৱেশ কৰি বন্যহস্তিৰ জাকটোৱে কেইবাদিনৰ পৰা চলাই গৈছে কণ্ট্ৰাক্ট সোণোৱালী হৈ পৰা ধাননি পথাৰখন বন্যহস্তিয়ে খাদ্য অভিলম্ব কৰাত মূৰে কপালে হাত দিছে কৃষকে পথ নিৰ্মাণৰ দাবীত গহপুৰত ৰাইজৰ তীব্ৰ প্ৰতিবাদ গহপুৰৰ ঘগৰাবস্তি হৈ লখিমপুৰ সংযোগী পথটো নিৰ্মাণ নোহোৱাত ক্ষোভ অসম মালাৰ অধীনত পথটো নিৰ্মাণ হোৱাৰ কথা আছিল যদিও আজিলৈকে নিৰ্মাণ নহ'ল পথটো অত্যন্ত ভিতৰুৱা প্ৰায় 61খন গাঁও আৰু 6টাকৈ গাঁও পঞ্চায়তৰ মাজেৰে যোৱা এই পথটোৰ জৰিয়তে লখিমপুৰ আৰু বিশ্বনাথ দুয়োখন জিলাৰ ৰাইজ উপকৃত হ'ব কিন্তু দুবছৰে পথটো নিৰ্মাণ নোহোৱাত এনেদৰে ওলাই আহিল স্থানীয় ৰাইজ কলিয়াবৰৰ কাৱৈমাৰীত কৃষকৰ বিলৈ সচল ধৰা ধাননি পথাৰত আৰ্মি পোকৰ সংহাৰ শ শ ধান খেতি নিশাটোৰ ভিতৰতে নষ্ট কৰিছে পোকে যাৰ ফলত মূৰে কপালে হাত দিছে চহা কৃষকে সমগ্ৰ ৰাজ্যজুৰি আৰম্ভ হৈছে অন্ন সেৱা সপ্তাহ গহপুৰতো আজিৰে পৰা ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন 2013ৰ অধীনত আৰম্ভ হৈছে অন্ন সেৱা সপ্তাহ প্ৰতি মাহৰ 10ৰ পৰা 16 তাৰিখলৈ পালন কৰা হ'ব এই অন্ন সেৱা সপ্তাহ গহপুৰত মহকুমাধিপতি লুকুমণি বৰাই শুভ উদ্বোধন কৰিছে এই অন্ন সেৱা সপ্তাহৰ তাৰ মাজতে বিভিন্ন প্ৰান্তত ইপ'জ মেচিনৰ থাম ইম্প্ৰেশ্যন লগাইছে সুলভ মূল্যৰ দোকানী আৰু গ্ৰাহকৰ মাজত পয়মা চাউল নিবলৈ আহি মহা সমস্যাত পৰিছে হিতাধিকাৰী অসমৰ চাহপাতলৈ আন্তঃৰাষ্ট্ৰীয় গোল্ড টি এৱাৰ্ড 2023 সন্মান বিশ্বৰ বৃহৎ চাহ পৰিচালক সংস্থা দ্য লিফিছৰ সন্মানীয় ইণ্টাৰনেশ্যনেল টি একাডেমি এৱাৰ্ড লাভ কৰিছে সোণাৰীৰ আইডেওবাৰী চাহ বাগিচাই আইডেওবাৰী চাহ বাগিচাত উৎপাদিত ৰোজানীৰ টি পি ৰিজাৰ্ভ নামৰ বিশেষ চাহবিধে লাভ কৰিছে সন্মান বিশ্বৰ বহুকেইখন দেশৰ 325বিধ চাহপাতৰ ভিতৰত ৰোজানী ব্ৰেণ্ডৰ বিশেষ টি পি ৰিজাৰ্ভ নামৰ চাহবিধে পাইছে এই স্বীকৃতি এই পুৰস্কাৰৰ বাবে নিৰ্বাচিত হোৱা সোণাৰীৰ আইডেওবাৰী চাহ বাগিচা অসমৰ একমাত্ৰ চাহ বাগিচা শ্ৰী শ্ৰী ৰাস মহোৎসৱলৈ মাজত মাথো কেইটামান দিন ৰাজ্যৰ চৌদিশে এতিয়া ভগৱান শ্ৰীকৃষ্ণৰ বন্দনা মঞ্চই মঞ্চই চলিছে কংকবধৰা কৰা জাতি জৰাবাৰী শিল্পী প্ৰদীপ হাজৰিকাৰ হাতৰ পৰশত প্ৰাণবন্ধ হৈছে অঘাসুৰ ধেনুকাসুৰ কাজিৰঙাত মৃত্যু হোৱা হাতীক লৈ যোৰহাটত প্ৰতিক্ৰিয়া যোৱা ফেব্ৰুৱাৰী মাহত যোৰহাটৰ বন বিভাগে বিশেষ পৰিস্থিতিত জব্দ কৰি কাজিৰঙালৈ প্ৰেৰণ কৰা বাবু নামৰ হাতীটোৱে বৃহস্পতিবাৰে কাজিৰঙাত মৃত্যু হয় দীৰ্ঘদিন ধৰি মৰাণৰ অকণি দত্তৰ পৰিয়ালে প্ৰতিপালন কৰি আছিল এই হাতীটোক প্ৰায় 8 মাহ পূৰ্বে আইনৰ মেৰ পেছত সোমাই পৰা হাতীটো যোৰহাটৰ বন বিভাগে প্ৰেৰণ কৰিছিল কাজিৰঙালৈ হাতীটোৰ অৱস্থা তথা বৃহস্পতিবাৰে মৃত্যু হোৱা সন্দৰ্ভত তেওঁলোকক বন বিভাগৰ তৰফৰ পৰা কোনো খবৰ দিয়া নাই বুলি জানিবলৈ দিছে অকণি দত্তৰ পৰিয়ালে কেইবাবছৰ পূৰ্বে নাগালেণ্ডলৈ নিয়া হৈছিল বাবুক কিন্তু হাতীটোৰ ওপৰত নাগালেণ্ডত অত্যাচাৰ চলোৱাৰ লগতে গৰাকীক হাতীটো ঘূৰাই দিবলৈ বিচৰা নাছিল নাগালেণ্ডৰ লোকে অৱশেষত কৌশলৰে অকণি দত্ত আৰু গায়ত্ৰী দত্তৰ পৰিয়ালে 17 ফেব্ৰুৱাৰীত নাগালেণ্ডৰ পৰা হাতীটো মৰাণলৈ লৈ আহিছিল লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত ইউ পি পি এলৰ বিশাল শান্তিৰ মটৰচাইকেল ৰেলী কোকৰাঝাৰত ইউ পি পি এল দলৰ শান্তিৰ বিশাল মটৰচাইকেল ৰেলী কোকৰাঝাৰ চহৰৰ গ্ৰীণফিল্ডৰ পৰা চিৰাঙলৈ আৰম্ভ মটৰচাইকেল ৰেলী ৰেলীত নেতৃত্ব দিছে ইউ পি পি এলৰ সভাপতি তথা বি টি আৰৰ প্ৰধান প্ৰমোদ বৰুৱে ইউ পি পি এলৰ প্ৰতিষ্ঠাপক সভাপতি তথা কেবিনেট মন্ত্ৰী উখাও গৌৰা ব্ৰহ্মই বিধায়ক লৰেঞ্চ এছপাৰি আছে বি টি চিৰ কাৰ্যবাহী সদস্যক্ৰমে ৰঞ্জিত কুমাৰ বসুমতাৰী ডক্টৰ নীলোৎ স্বৰ্গীয়াৰী আদি সকলো অংশগ্ৰহণ কৰে অপশক্তি ধ্বংসকাৰী শক্তিৰ শক্তিশালী দেৱী শ্ৰী শ্ৰী কালী পূজালৈ মাজত আৰু এটা দিন ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে কাজিৰঙাতো কালী পূজাৰ ব্যাপক প্ৰস্তুতি কালী দেৱীৰ মৃন্ময় মূৰ্তিক শেষ পৰশ দিয়াত ব্যস্ত হৈছে মৃৎশিল্পী
দক্ষিণ কামরূপত পুনৰ পথ দুৰ্ঘটনাত নিহত হৈছে এগৰাকী যুৱক বাইক দুৰ্ঘটনাত যুৱকৰ মৃত্যু হোৱাৰ বিপৰীতে দাম্পাৰৰ খুন্দাত আহত হৈছে দুই ছাত্ৰ দাম্পাৰৰ চালকক প্ৰহাৰ কৰিছে উত্তেজিত ৰাইজে কলিয়াবৰত ৰৈ থকা টেইলৰত টাটা পাঞ্চে প্ৰচণ্ড খুন্দা পৰাত থিতাতে মৃত্যু হৈছে এজনৰ দক্ষিণ কামৰূপৰ পলাশবাৰী চান্দুবি পথত দুদিনত দুৰ্ঘটনাত চাৰিজনৰ মৃত্যু হৈছে বুধবাৰে পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছিল তিনিজন লোকে পলাশবাৰী চান্দুবি পথত স্পীড ব্ৰেকাৰ লগোৱাৰ দাবীত মৃতদেহলৈ প্ৰতিবাদ সাব্যস্ত কৰিছিল ৰাইজে কলিয়াবৰতো নিশা শুকাবহ পথ দুৰ্ঘটনা বলেৰো বাহন আৰু বাইকৰ মাজত সংঘৰ্ষ থেতাতে মৃত্যু হৈছে বাইক আৰোহীৰ বাইকেৰে গৈ আছিল নৱবিবাহিত দম্পতী থেতাতে মৃত্যু হৈছে স্বামী বিতু ৰয়ৰ গুৰুতৰভাৱে আহত হৈছে পত্নী ৰিম্পী দাসৰ সংকটজনক অৱস্থাত তেজপুৰলৈ প্ৰেৰণ কৰা হৈছে পত্নীক বৰালি গাঁৱৰ সাতকৃষ্ণ ৰাষ্ট্ৰীয় ঘাইপথতো দুৰ্ঘটনা ঘাইপথত ৰৈ থকা টেইলৰত প্ৰচণ্ড খুন্দা টাটা পাঞ্চৰ দীপাৱলীৰ প্ৰাক্ষণত ধনতেৰছক লৈ উখল মাখল ৰাজ্যৰ বজাৰ গহনালয় তথা বাচন বৰ্তনৰ দোকানত গ্ৰাহকৰ অভাৱনীয় ভিৰ দেখা গৈছে ৰং বিৰঙী মাটিৰ চাকি লাইট আতচবাজিৰে পৰিছে দীপাৱলীৰ বজাৰ ৰঙিয়াৰ পিতাম্বৰ হাট বজালীত চোৰৰ সন্ত্ৰাস সোণৰ অলংকাৰসহ লক্ষাধিক টকা লোট ঘৰত কোনো নথকা অৱস্থাত চোৰৰ লোটপাত অৱসৰপ্ৰাপ্ত শিক্ষক চামচুল হকৰ ঘৰত লোট চোৰে লুটি নিলে চি চি টিভি কেমেৰা ঘটনা সন্দৰ্ভত ৰঙিয়া থানাত এজাহাৰ ভুক্তভোগী মৰাণত চিকিৎসক ৰূপী ফাৰ্মাচীৰ স্বত্বাধিকাৰীৰ ভয়ংকৰ কাণ্ড বামুণবাৰীত চিকিৎসা কৰে ফাৰ্মাচীৰ স্বত্বাধিকাৰীয়ে ভুল চিকিৎসাত মৃত্যু হ'ল ৰোগীৰ ভানু মেডিকেল ষ্ট'ৰ্ছৰ স্বত্বাধিকাৰীৰ ভুল চিকিৎসাত মৃত্যু হৈছে ৰোগীৰ আজি ধনতেৰছ কাতি মাহৰ কৃষ্ণপক্ষৰ ত্ৰয়োদশীত পালন কৰা হৈছে ধনতেৰছ ধনতেৰছৰ দিনটোত কৰা হৈছে ধনন্তৰীৰ পূজা কোন ৰূপৰ লগতে এই দিনটোত আন আন সামগ্ৰীও ক্ৰয় কৰে বহুলোকে লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থিত্বক লৈ বিৰোধী মিত্ৰজোঁটত আউল করিমগঞ্জত কংগ্রেসে নির্বাচন খেলিব বলে স্পষ্ট করে দিলে প্রদেশ কংগ্রেসের কার্যকরী সভাপতি কমলাক্ষ দেব লোকায়স্থ করিমগঞ্জত তৃণমূল কংগ্রেসে প্রার্থী প্রক্ষেপ করব বলে লাভ করেছিল চর্চা প্রয়োজনত হাইকমান্ডকো সবিস্তারে জানাব বলে কলে কমলাক্ষ অতীতৰ পৰাই করিমগঞ্জ লোকসভা সমষ্টিত কংগ্রেসের প্রতি গৰাকী নেতাই তৃণমূল স্তৰত কাম কৰি আহি কেবাবাৰো কংগ্রেসের প্রার্থীক জিকাইছে সেয়ে এইবাৰো করিমগঞ্জ লোকসভা সমষ্টি কংগ্রেসক প্রদান করার বিষয়ে পোষকতা করব কমলাক্ষ বিপদত তৃণমূল কংগ্রেসের সাংসদ মহুয়া মৈত্র মহুৱাক সংসদৰ পৰা বহিষ্কাৰৰ প্ৰস্তাৱ এথিক্স কমিটিয়ে লোকসভাৰ অধ্যক্ষক দাখিল কৰিছে প্ৰস্তাৱ মহুৱা মৈত্ৰক লৈ এথিক্স কমিটিৰ বৈঠকৰ অন্ত বৈঠকত সৰ্বসন্মতিক্ৰমে গৃহীত বহিষ্কাৰৰ প্ৰস্তাৱ বৈঠকত মহুৱা মৈত্ৰৰ বিপক্ষে পৰিছিল ছটা ভোট মহুৱাৰ সপক্ষে পৰিছে চাৰিটা ভোট এতিয়া লোকসভাৰ অধ্যক্ষৰ ওপৰত নিৰ্ভৰ কৰিব মহুৱা মৈত্ৰৰ ৰাজনৈতিক ভৱিষ্যত সাংসদগৰাকীয়ে ধন লৈ লোকসভাত প্ৰশ্ন অযথা সোধাৰ অভিযোগ উত্থাপন কৰিছিল বিহাৰৰ মুখ্যমন্ত্রী নীতিশ কুমাৰে মহিলাৰ সাক্ষৰতা আৰু শিশুৰ জন্ম নিয়ন্ত্ৰণৰ মাজৰ সম্পৰ্কক লৈ বিধানসভাৰ মজিয়াত অশালীন ভাষণ দিয়াৰ চাঞ্চল্য মাৰ নৌতে ঘটিছে আন এক ঘটনা বিহাৰ বিধানসভাৰ সন্মুখতে দুই বিধায়কৰ দুৰ্বাদল কাজিয়া আৰ জে ডিৰ বিধায়ক বিজয় মণ্ডল আৰু বিজেপিৰ বিধায়ক কুন্দন সিঙৰ মাজত কাজিয়া বজালি জিলাৰ সীমা সন্দৰ্ভত পাঠশালাত কেবিনেট উপ সমিতিৰ বৈঠক সম্পন্ন হৈছে বজালি ভৱানীপুৰ সৰভোগ বৰপেটা ৰোড আদিৰ 70টাৰো অধিক দল সংগঠনৰ প্ৰতিনিধিয়ে বজালি আৰু ভৱানীপুৰ সৰভোগ সমষ্টি বজালিত অন্তৰ্ভুক্তিৰ সপক্ষে কেবিনেট উপ সমিতিক সাক্ষাৎ কৰি স্মাৰক পত্ৰ প্ৰদান কৰিছে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত দল সংগঠনৰ মতামত ল'লে কেবিনেট উপ সমিতিয়ে ইয়াৰ পিছতে বৰপেটাৰ ৰাইজৰ মতামত ল'ব সমিতিখনে আজিৰ বৈঠকত উপস্থিত আছিল উপ সমিতিৰ তিনি কেবিনেট মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী জয়ন্ত মল্ল বৰুৱা আৰু অতুল বৰা তেলেংগানাত নিৰ্বাচনী প্ৰচাৰৰ সময়ত অঘটন ৰেলীৰ মাজতে বাহনৰ পৰা সৰি পৰিল নেতা কে টি আৰ আৰু বি আৰ এছে চলাইছিল নিৰ্বাচনী প্ৰচাৰ গাড়ী চালকে হঠাৎ ব্ৰেক মৰাত সংঘটিত হৈছে এইটো দুৰ্ঘটনা দুৰ্ঘটনাত সামান্যভাৱে আহত হৈছে কেইবাগৰাকীও নেতা চাইবাৰ অপৰাধীৰ বিৰুদ্ধে জোৰদাৰ অভিযান চলিছে মৰিগাঁও আৰক্ষীৰ জালত পৰিছে দুয়োগৰাকী অভিযুক্ত ধৃত মৈৰাবাৰীৰ তাঁতিকটা পথাৰৰ এহিয়া আহমেদ আৰু লেৰুৱামুখ ভলগুৰিৰ আনজাৰুল হক মুম্বাইত ৰুজু হোৱা এক গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে দুয়োগৰাকীক চোৰাং গৰু সৰবৰাহকাৰীৰ বিৰুদ্ধে যোৰাবাদ আৰক্ষীৰ অভিযান যোৰাবাদ তিনিআলিৰ পৰা গ্ৰেপ্তাৰ নগাঁও ৰূপহীৰ আনোৱাৰ হুছেইন আফজাৰুল ৰহমান আৰু বাহাৰুল ইছলামক চামগুৰিৰ পৰা মেঘালয়লৈ চোৰাং গৰু সৰবৰাহৰ কৰিছিল চেষ্টা ধেমাজিত গুলীচালনাৰ ঘটনা ভয় ভাবুকিৰে শূন্যলৈ গুলী এজন ব্যৱসায়ীৰ ধেমাজিৰ পল্লৱী বেটাৰী এণ্ড টায়াৰ এজেঞ্চিত এইটো ঘটনা গুলীচালনা কৰিছে ৰাজু তামুলী নামৰ ব্যৱসায়ীগৰাকীয়ে ঘটনাৰ পাছত থানাত আত্মসমৰ্পণো কৰিছে ব্যৱসায়ীগৰাকীয়ে ঘটনাস্থলীত 0.32 mm পিষ্টলৰ কাৰ্টিজ উদ্ধাৰ কৰিছে আৰক্ষীয়ে মহানগৰীৰ পূব বৰগাঁৱত বি আই ই অ'ৰ অভিযান এখন ধাবাত বি আই ই অ'ৰ দলৰ অভিযান অভিযানত জব্দ হৈছে 318 বটল ফুলা ধাবাখনৰ দুজন লোকক গ্ৰেপ্তাৰ কৰিছে বি আই ই অ'য়ে ধৃত লক্ষ্যধৰ তালুকদাৰ আৰু ঋতুৰাজ বসুমতাৰী অবৈধভাৱে ধাবাত চলিছিল ফুৰাৰ বেহা ধুবুৰীত জালনোটসহ আৰক্ষীৰ জালত পৰিছে দুগৰাকী লোক ধুবুৰীৰ ফুলবাৰী দলঙৰ সমীপত 99,000 টকাৰ জালনোটসহ দুজনক আটক কৰিছে আটকাধীন লোক দুজন ফুলকাকাতাত
অঞ্চলৰ ছয়তানবাৰী গাঁৱৰ হজৰত আলী আৰু গোলাপ হোসেন। ডুমডুমাৰ ৰূপাইৰ দিয়ামুলি গুটিবাৰীত ডকাইতিৰ ঘটনা সংঘটিত হৈছে। ক্ষুদ্ৰ ব্যৱসায়ীক চোকা অস্ত্ৰৰে আক্ৰমণ কৰিছে, লুটপাট কৰিছে। মটৰচাইকেলত অহা দুৰ্বৃত্তই লোকজনৰ পৰা লুটি নিছে 30,000 টকা। বাচন বৰ্তন বিক্ৰী কৰা ক্ষুদ্ৰ ব্যৱসায়ী ৰূপাইৰ মহম্মদ তাহিৰ ছাফিৰৰ ধন লুটৰ ঘটনা সংঘটিত হৈছে। আভ্যন্তৰীণ কণ্ডলত জৰ্জৰিত প্ৰদেশ কংগ্ৰেছ। নগাঁও জিলা কংগ্ৰেছৰ সভাপতিৰ পদৰ পৰা পদত্যাগ কৰিছে সুৰেশ বৰাই। সাধাৰণ সদস্যৰ পদৰ পৰাও পদত্যাগ কৰিছে সুৰেশ বৰাই। কংগ্ৰেছৰ এটা মহলৰ ষড়যন্ত্ৰৰ বাবে পদত্যাগৰ সিদ্ধান্ত লোৱাৰ সন্দেহ কৰা হৈছে। ইয়াকে লৈ সাংসদ প্ৰদ্যুৎ বৰদলৈ উপস্থিত হৈ তেখেতে পদত্যাগ নকৰে বুলি কৈছে, যদিও শেহতীয়াকৈ পোহৰলৈ আহিছে যে পদত্যাগ পত্ৰ লৈ গুৱাহাটীলৈ ৰাওনা হৈছে। দিল্লীত কেন্দ্ৰীয় নেতৃত্বৰে লোকসভা নিৰ্বাচন কেন্দ্ৰিক আলোচনা। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰাৰ 3 ডিচেম্বৰৰ পৰা প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ আবেদন গ্ৰহণ কৰিব প্ৰদেশ কংগ্ৰেছে। বিধায়ক কমলাক্ষদেৰ মন্তব্যৰ ওপৰত প্ৰতিক্ৰিয়া ভূপেন বৰাল, কিবা ক'বলগীয়া থাকিলে দলীয় মজিয়াত ক'বলৈ আহ্বান জনাইছে সকলো কংগ্ৰেছ কৰ্মীক। সাম্প্ৰদায়িক মন্তব্য কৰা প্ৰসংগতো মন্তব্য কৰিছে ভূপেন বৰাই। ভূপেন বৰাৰ মন্তব্য, বিজেপিৰ চৰকাৰ কেন্দ্ৰতো আছে, ৰাজ্যতো আছে, সাহস যদি আছে বিজেপি চৰকাৰে কৰক গ্ৰেপ্তাৰ। মহানগৰীত পুনৰ চাঞ্চল্যকৰ ঘটনা। গুৱাহাটীৰ বৰা গাঁৱত খানাপাৰাৰ কৃষি বিভাগৰ কনিষ্ঠ অভিযন্তাক টাৰ্গেট কৰিছে দুৰ্বৃত্তই। কনিষ্ঠ অভিযন্তা লাচিত বৰক ধন দাবী কৰিছে দুৰ্বৃত্তই। মোবাইল আৰু গাড়ীৰ চাবি কাঢ়ি নিয়াৰো অভিযোগ। এখন চাৰিচকীয়া বাহনত আহিছিল দুৰ্বৃত্তৰ এটা দল। ৰাঘৱ বিতৰ্কত পুনৰ এজনক ক্ৰাইম ব্ৰাঞ্চৰ তলব। ঋতু দাস নামৰ এজনক তলব কৰিছে ক্ৰাইম ব্ৰাঞ্চে। প্ৰায় 3 ঘণ্টা ধৰি ক্ৰাইম ব্ৰাঞ্চত জেৰাৰ ঋতু দাস নামৰ লোকজনক। ছ'চিয়েল মিডিয়াত ৰাঘৱ চিনেমাখনক লৈ কৰিছিল মন্তব্য। ৰাঘৱৰ বিৰুদ্ধে এটা দুষ্ট চক্ৰই ষড়যন্ত্ৰ কৰাৰ অভিযোগ। অভিনেতা যতীন বৰাৰ সামাজিক মাধ্যমত ফটো ভিডিঅ' এডিট কৰি ৰাঘৱৰ বিৰুদ্ধে ভুৱা প্ৰচাৰ চলোৱা চক্ৰৰ বিৰুদ্ধে সৰব হৈছে যতীন বৰা। 35 দিনে অব্যাহত আছে ইজৰাইল হামাছৰ যুদ্ধ। পেলেষ্টাইনী সন্ত্ৰাসবাদী সংগঠন হামাছক সম্পূৰ্ণৰূপে নিঃশেষ কৰাৰ লক্ষ্যৰে গাজাত অব্যাহত আছে ইজৰাইলী সেনাৰ বোমা বৰ্ষণ। আনফালে বৰ্তমানো হামাছৰ কবলত আছে কেইবাগৰাকীও ইজৰাইলী নাগৰিক। আমেৰিকাৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ে পেণ্টাগনে ছিৰিয়া আৰু ইৰাকত থকা তেওঁলোকৰ সৈন্য আৰু সামৰিক ঘাটিত আক্ৰমণ সহ্য কৰা নহ'ব বুলি সকীয়াই দিছে। গাজা ষ্ট্ৰীপত ইজৰাইলৰ সেনা আৰু হামাছৰ মাজত স্থলভাগৰ যুদ্ধ তীব্ৰতৰ হৈছে। আৰু আজি ধনতেৰছ। দীপাৱলীৰ প্ৰাক্ষণত ধনতেৰছক লৈ ৰাজ্যৰ ভিন্ন প্ৰান্তত উখলমাখল পৰিৱেশ। গুৱাহাটী মহানগৰীতো একেই পৰিৱেশ। আ অলংকাৰ, বাচন বৰ্তন তথা বিভিন্ন সা সামগ্ৰী ক্ৰয়ৰ বাবে বজাৰত গ্ৰাহকৰ ভিৰ। আৰু ইয়াৰে সৈতে সামৰিছোঁ দুটা সংবাদ। কিছু সময়ৰ পাছতে চাওক নিউজ 18 অসম সংবাদ। নমস্কাৰ।